বিলাসী ট্ৰেইনেৰে ৰাজ্যত অব্যাহত আছে মাৰাত্মক ড্ৰাগছৰ ৰমৰমীয়া বেহা। আজি নিশা ডিমাপুৰৰ পৰা তিনিচুকীয়ালৈ ৰাজধানী এক্সপ্ৰেছৰ জৰিয়তে সৰবৰাহ কৰিছিল সদিয়া শান্তিপুৰৰ এনিমেল ফ্লাইং নামৰ এজন লোকে বৃহৎ পৰিমাণৰ মাৰাত্মক ড্ৰাগছ। কিন্তু তিনিচুকীয়া আৰক্ষীয়ে বিশেষ খবৰৰ ভিত্তিত তিনিচুকীয়া উপ আৰক্ষী অধীক্ষক পুলকেশ ৰাভা আৰু সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া পৰাগজ্যোতি বুঢ়াগোহাঁইৰ নেতৃত্বত চলোৱা অভিযানৰ সময়ত এনিমেল ফ্লাইং নামৰ লোকজনক আটক কৰাৰ লগতে জব্দ কৰে এঘাৰটাকৈ মাৰাত্মক ড্ৰাগছৰ পেকেট। আৰক্ষীয়ে জানিব দিয়া অনুসৰি জব্দ কৰা ড্ৰাগছখিনিৰ ওজন 122.13 গ্ৰাম আৰু ইয়াৰ বজাৰৰ মূল্য প্ৰায় 10 লক্ষাধিক টকা। আজি খবৰ পাইছিলোঁ যে ডিমাপুৰৰ পৰা বাই ট্ৰেইন খেৰি কৰি আছিলে তিনিচুকীয়াৰ মাজেদি এজন ল'ৰা শদিয়াৰ হয়। তো আমি সেইটো সংবাদসূত্ৰে আজি চেকিঙত সেই ল'ৰাজন ধৰা পৰিলে আৰু তেখেতৰ যেতিয়া আমি বেগ কেৰি কৰি আনিছিলে বেগ চেক কৰোঁতে আমি টোটেল 122.13 গ্ৰাম ছাছপেক্টেড হিৰোইন আমি ৰিকভাৰ কৰিলোঁ। এতিয়া প্ৰচিডিউৰ চলি আছে, বাকী চিজা প্ৰচিডিউৰখিনি কৰি আছে। ল'ৰাজনৰ নাম এনুৱেল টাইং, শদিয়াৰ হয়, শান্তিপুৰৰ। গতিকে আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন মতে ডিটেইলছখিনি গম পাম। বজাৰ মূল্য 10 লাখৰ ওপৰত হ'ব। ইফালে ড্ৰাগছসহ আটক কৰা লোকজনে ড্ৰাগছখিনি ডিমাপুৰৰ পৰা শদিয়ালৈ লৈ যোৱা হৈছিল বুলি সদৰি কৰাৰ লগতে ড্ৰাগছখিনি শদিয়া শান্তিপুৰৰ মন্টু গগৈ নামৰ এজন লোকৰ বুলি উল্লেখ কৰে। ইফালে ড্ৰাগছসহ আটক কৰা লোকজনে ড্ৰাগছখিনি ডিমাপুৰৰ পৰা শদিয়ালৈ লৈ যোৱা হৈছিল বুলি সদৰি কৰাৰ লগতে ড্ৰাগছখিনি শদিয়া শান্তিপুৰৰ মন্টু গগৈ নামৰ এজন লোকৰ বুলি উল্লেখ কৰে। মালিক আমাৰ শান্তিপুৰৰে হয়, শদিয়া। কি নাম? মন্টু গগৈ বুলি কয়। কিমান টকা মাল লয়? এইটো 1টা কেছত 20,000 লয়, 10টা আছে 2 লাখ টকা হয়। 11টা নাই, 10টা আছে। একটাই এইটো মালিকে কোৱা আছিলে খুলি থোৱাটো। মই নাই কৰা, জাষ্ট এইবাৰ মোক লগ ধৰিছিলে, মই এইবাৰ ফাৰ্ষ্ট টাইম। ট্ৰেইনত আহিছিলে, ৰাজধানী। ৰাজধানী তিনিচুকীয়া ষ্টেচন।